আজি প্ৰথম প্ৰশ্নটি হ'ল স্বাধীন অসমৰ সমষ্টি নিৰ্ধাৰণ পোনপ্ৰথমে কিমান চনত হৈছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ ক 1950 চনত। স্বাধীন অসমৰ সমষ্টি নিৰ্ধাৰণ পোনপ্ৰথমে 1950 চনত হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰতবৰ্ষত মহিলা শিক্ষাৰ বাবে প্ৰথমে ক'ত বিশ্ববিদ্যালয় স্থাপন কৰা হৈছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ খ মুম্বাইত। ভাৰতবৰ্ষত মহিলা শিক্ষাৰ বাবে প্ৰথমে মুম্বাইত বিশ্ববিদ্যালয় স্থাপন কৰা হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, বৰ্তমানে প্ৰাপ্ত বিশ্বৰ স্থাপত্য ভাস্কৰ্যসমূহৰ ভিতৰত আটাইতকৈ প্ৰাচীন বুলি কোনটোক জনা যায়? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ গ মিছৰ পিৰামিড। বৰ্তমানে প্ৰাপ্ত বিশ্বৰ স্থাপত্য ভাস্কৰ্যসমূহৰ ভিতৰত আটাইতকৈ প্ৰাচীন বুলি মিছৰ পিৰামিডক জনা যায়। ইয়াৰ পিছৰ প্ৰশ্ন, বেবিলেনৰ উলুমা বাগান বৰ্তমানৰ কোনখন দেশত অৱস্থিত? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন ক ইৰাক। বেবিলেনৰ উলুমা বাগান বৰ্তমানৰ ইৰাকত অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল, বাসেন্দ্ৰীপালে কিমান চনত এভাৰেষ্ট শৃংগত আৰোহণ কৰিছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ গ 1984 চনত। বাসেন্দ্ৰীপালে 1984 চনত এভাৰেষ্ট শৃংগত আৰোহণ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰত চৰকাৰে উড়ান আঁচনি কিমান চনত গ্ৰহণ কৰিছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ ক 2019 চনত। ভাৰত চৰকাৰে 2019 চনত উড়ান আঁচনি গ্ৰহণ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, বৰ্তমান ভাৰতৰ লোকসেৱা আয়োগৰ অধ্যক্ষ কোন? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ প প্ৰীতি চুদান। বৰ্তমান ভাৰতৰ লোকসেৱা আয়োগৰ অধ্যক্ষ প্ৰীতি চুদান। ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল, অম্বিকাগিৰি ৰায় চৌধুৰীয়ে প্ৰতিষ্ঠা কৰা সংগঠনটোৰ নাম কি? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ গ অসম সৌৰংক্ষিণী সভা। অম্বিকাগিৰি ৰায় চৌধুৰীয়ে প্ৰতিষ্ঠা কৰা সংগঠনটোৰ নাম অসম সৌৰংক্ষিণী সভা। ইয়াৰ পিছৰ প্ৰশ্ন, মৰণোত্তৰভাৱে ভাৰত ৰত্ন বঁটা প্ৰথম প্ৰাপক কোন? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ ক লাল বাহাদুৰ শাস্ত্ৰী। মৰণোত্তৰভাৱে ভাৰত ৰত্ন বঁটা প্ৰথম প্ৰাপক আছিল লাল বাহাদুৰ শাস্ত্ৰী। লগতে মনত ৰাখিব, 1966 চনত লাল বাহাদুৰ শাস্ত্ৰীয়ে ভাৰত ৰত্ন বঁটা লাভ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰতীয় বিশ্ববিদ্যালয় আইন কোনে প্ৰৱৰ্তন কৰিছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন গ লৰ্ড কাৰ্জন। ভাৰতীয় বিশ্ববিদ্যালয় আইন লৰ্ড কাৰ্জনে প্ৰৱৰ্তন কৰিছিল। লগতে মনত ৰাখিব, ভাৰতীয় বিশ্ববিদ্যালয় আইন লৰ্ড কাৰ্জনে 1904 চনত প্ৰৱৰ্তন কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, বৰ্তমান ভাৰত চৰকাৰৰ যোগাযোগ মন্ত্ৰীগৰাকীৰ নাম কি? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ খ জ্যোতিৰাদিত্য সিন্ধা। বৰ্তমান ভাৰত চৰকাৰৰ যোগাযোগ মন্ত্ৰীগৰাকীৰ নাম জ্যোতিৰাদিত্য সিন্ধা। ইয়াৰ পিছৰ প্ৰশ্ন, ইউটিউব কিমান চনত পোনপ্ৰথমে মুকলি কৰা হৈছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ ক 2005 চনত। ইউটিউব 2005 চনত পোনপ্ৰথমে মুকলি কৰা হৈছিল। লগতে মনত ৰাখিব, 14 ফেব্ৰুৱাৰী 2005 চনত আমেৰিকা দেশে ইউটিউব মুকলি কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, 5G নেটৱৰ্ক সেৱা পোনপ্ৰথমে কোনখন দেশত আৰম্ভ হৈছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ গ দক্ষিণ কোৰিয়া। 5G নেটৱৰ্ক সেৱা পোনপ্ৰথমে দক্ষিণ কোৰিয়াত আৰম্ভ হৈছিল। লগতে মনত ৰাখিব, 2019 চনত দক্ষিণ কোৰিয়াত 5G নেটৱৰ্ক সেৱা পোনপ্ৰথমে আৰম্ভ হৈছিল আৰু ভাৰতত 2023 চনত। ইয়াৰ পিছৰ প্ৰশ্ন, শচীন তেণ্ডুলকাৰৰ আত্মজীৱনীখনৰ নাম কি? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ ক প্লেয়িং ইট মাই ৱে। শচীন তেণ্ডুলকাৰৰ আত্মজীৱনীখনৰ নাম প্লেয়িং ইট মাই ৱে। ইয়াৰ পিছৰ প্ৰশ্ন, অসমৰ মুগা চিল্কে কিমান চনত জিআই টেগ লাভ কৰিছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ ঘ 2007 চনত। অসমৰ মুগা চিল্কে 2007 চনত জিআই টেগ লাভ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল, যোৰহাট সাৰ্বজনীন সভা গঠনৰ সৈতে তলৰ কোনজন ব্যক্তি জড়িত আছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ ক জগতনাথ বৰুৱা। যোৰহাট সাৰ্বজনীন সভা গঠনৰ সৈতে জগতনাথ বৰুৱাই জড়িত আছিল। ইয়াৰ পিছৰ প্ৰশ্ন, এছিয়াটিক ছ'চাইটি কিমান চনত প্ৰতিষ্ঠা হৈছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ ঘ
1784 চনত এছিয়াটিক ছ'চাইটি 1784 চনত প্ৰতিষ্ঠা হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, লতাকোটা যুদ্ধ কোন আহোমৰ ৰজাৰ দিনত সংঘটিত হৈছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন গ ৰাজেশ্বৰ সিংহ। লতাকোটা যুদ্ধ ৰাজেশ্বৰ সিংহৰ ৰাজত্বকালত সংঘটিত হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, চিপাহী বিদ্ৰোহত জড়িত থকাৰ বাবে 1858 চনৰ 26 ফেব্ৰুৱাৰীত মণিৰাম জেগানৰ সৈতে যোৰহাট কাৰাগাৰত কাক ফাঁচি দিয়া হৈছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ গ পিয়লি বৰুৱা। চিপাহী বিদ্ৰোহত জড়িত থকাৰ বাবে 1858 চনৰ 26 ফেব্ৰুৱাৰীত মণিৰাম জেগানৰ সৈতে যোৰহাট কাৰাগাৰত পিয়লি বৰুৱাক ফাঁচি দিয়া হৈছিল। পিছৰ প্ৰশ্নটি হ'ল, তলৰ কোনখন গ্ৰন্থৰ বাবে মামণি ৰয়চম গোস্বামীক সন্মানীয় সাহিত্য একাডেমীৰ বঁটাৰে সন্মানিত কৰা হয়? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন ক মামৰে ধৰা তৰোৱাল। মামৰে ধৰা তৰোৱাল গ্ৰন্থৰ বাবে মামণি ৰয়চম গোস্বামীক সন্মানীয় সাহিত্য একাডেমী বঁটাৰে সন্মানিত কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, হিমা দাসে কেতিয়া অৰ্জুন বঁটা লাভ কৰিছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ গ 25 ছেপ্টেম্বৰ 2018 চনত। হিমা দাসে 25 ছেপ্টেম্বৰ 2018 চনত অৰ্জুন বঁটা লাভ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, 2023 চনৰ শান্তিৰ নোবেল বঁটা কোনে লাভ কৰিছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন ক নাৰ্গেছ মহম্মদী। 2023 চনৰ শান্তিৰ নোবেল বঁটা নাৰ্গেছ মহম্মদী লাভ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, যাদৱ পায়েঙক কোনটো সংস্থাই ভাৰতৰ অৰণ্য মানৱ বুলি সন্মানিত কৰিছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন ক জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়। যাদৱ পায়েঙক জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ে ভাৰত অৰণ্য মানৱ বুলি সন্মানিত কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, অসমৰ ভাষা আন্দোলনত প্ৰথম শ্বহীদ হোৱা ব্যক্তিজনৰ নাম কি আছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন খ ৰঞ্জিত বৰপূজাৰী। অসমৰ ভাষা আন্দোলনত প্ৰথম শ্বহীদ হোৱা ব্যক্তিজনৰ নাম আছিল ৰঞ্জিত বৰপূজাৰী। ইয়াৰ পিছৰ প্ৰশ্ন, তলৰ কোনগৰাকী অসমীয়া নেশ্যনেল বুক ট্ৰাষ্টৰ সঞ্চালক পদৰ কাৰ্যনিৰ্বাহ কৰিছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ ক ৰীতা চৌধুৰী। ৰীতা চৌধুৰীয়ে নেশ্যনেল বুক ট্ৰাষ্টৰ সঞ্চালক পদৰ কাৰ্যনিৰ্বাহ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, মেজৰ ধ্যানচান্দ খেল ৰত্ন বঁটা লাভ কৰা ক্ৰীড়াবিদগৰাকী কোন? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ গ লাভলীনা বৰগোহাঁই। মেজৰ ধ্যানচান্দ খেল ৰত্ন বঁটা লাভ কৰা ক্ৰীড়াবিদগৰাকী লাভলীনা বৰগোহাঁই। লগতে মনত ৰাখিব, 1921 চনত লাভলীনা বৰগোহাঁয়ে মেজৰ ধ্যানচান্দ খেল ৰত্ন বঁটা লাভ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল, চীনা পৰিব্ৰাজক হিউৱেন চাঙে কোনখন গ্ৰন্থত কামৰূপৰ সম্পৰ্কে টোকা লিখি থৈ গৈছে? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ ক চি ইউ কে। চীনা পৰিব্ৰাজক হিউৱেন চাঙে চি ইউ কি গ্ৰন্থত কামৰূপৰ সম্পৰ্কে টোকা লিখি থৈ গৈছে। ইয়াৰ পিছৰ প্ৰশ্ন, তলৰ কোনটো উপভাষাই অসমৰ মান্যভাষাৰ মৰ্যাদা লাভ কৰিছে? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন গ শিৱসাগৰীয় উপভাষা। শিৱসাগৰীয় উপভাষাই অসমৰ মান্যভাষাৰ মৰ্যাদা লাভ কৰিছে। ইয়াৰ পিছৰ প্ৰশ্ন, অসম সাহিত্য সভাৰ প্ৰতিষ্ঠা দিৱস কোন তাৰিখে পালন কৰা হয়? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ ক 27 ডিচেম্বৰ। 27 ডিচেম্বৰ তাৰিখে অসম সাহিত্য সভাৰ প্ৰতিষ্ঠা দিৱস পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰতৰ প্ৰতীকৰ অশোক চক্ৰৰ তলত লিখা সত্যমেয় জয়তে শব্দটো ক'ৰ পৰা লোৱা হৈছে? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন গ মুণ্ডক উপনিষদ। ভাৰতৰ প্ৰতীকৰ অশোক চক্ৰৰ তলত লিখা সত্যমেয় জয়তে শব্দটো মুণ্ডক উপনিষদৰ পৰা লোৱা হৈছে। ইয়াৰ পিছৰ প্ৰশ্ন, আন্তঃৰাষ্ট্ৰীয় মাতৃভাষা দিৱস কোন তাৰিখে পালন কৰা হয়? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ খ 21 ফেব্ৰুৱাৰী। 21 ফেব্ৰুৱাৰী তাৰিখে আন্তঃৰাষ্ট্ৰীয় মাতৃভাষা দিৱস পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, তলৰ কোনজন লোকে 2023 বৰ্ষৰ অসম ভৈৱৱ বঁটা লাভ কৰিছে? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ গ ৰঞ্জন গগৈ। ৰঞ্জন গগৈয়ে 2023 বৰ্ষত অসম বৈভৱ সন্মান লাভ কৰিছে। ইয়াৰ পিছৰ প্ৰশ্ন, ভাৰতত পোনপ্ৰথমে ভক্তি আন্দোলনৰ পাতনি ক'ত মেলিছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ ক দক্ষিণ ভাৰত। ভাৰতত পোনপ্ৰথমে ভক্তি আন্দোলনৰ পাতনি দক্ষিণ ভাৰতত মেলিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, তলৰ কোনটো ভাষা ভাৰতৰ দ্ৰুপদী ভাষা নহয়? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ খ মৈথিলী। মৈথিলী ভাষা ভাৰতৰ দ্ৰুপদী ভাষা নহয়। ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল, বড়ো ভাষাই কিমান চনত ভাৰতীয় সংবিধান স্বীকৃতি ভাষাৰূপে স্বীকৃতি লাভ কৰে? ইয়াৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নম্বৰ ক
ক 2003 চনত, বড়োভাষাই 2003 চনত ভাৰতীয় সংবিধান স্বীকৃত ভাষাৰূপে স্বীকৃতি লাভ কৰে। ইয়াৰ পিছৰ প্ৰশ্ন, কোন তাৰিখে ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস পালন কৰা হয়? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ ক 28 ফেব্ৰুৱাৰী। 28 ফেব্ৰুৱাৰী তাৰিখে ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস পালন কৰা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, এছিয়া মহাদেশৰ প্ৰথম সাহিত্যৰ নবেল বঁটা লাভ কৰা ব্যক্তিজন কোন? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ খ ৰবীন্দ্ৰনাথ ঠাকুৰ। এছিয়া মহাদেশৰ প্ৰথম সাহিত্যৰ নবেল বঁটা লাভ কৰা ব্যক্তিজন ৰবীন্দ্ৰনাথ ঠাকুৰ। লগতে মনত ৰাখিব, ৰবীন্দ্ৰনাথ ঠাকুৰে 1913 চনত নবেল বঁটা লাভ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, পদ্মশ্ৰী বঁটা লাভ কৰা প্ৰথম অসমীয়া মহিলা সাহিত্যগৰাকীৰ নাম কি? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ ক নলিনীবালা দেৱী। পদ্মশ্ৰী বঁটা লাভ কৰা প্ৰথম অসমীয়া মহিলা সাহিত্যগৰাকীৰ নাম নলিনীবালা দেৱী। ইয়াৰ পিছৰ প্ৰশ্ন, বৰ্তমান ভাৰত চৰকাৰৰ সাংস্কৃতিক বিভাগৰ মন্ত্ৰীগৰাকীৰ নাম কি? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ ক গজেন্দ্ৰ সিং শেখাৱত। বৰ্তমান ভাৰত চৰকাৰৰ সাংস্কৃতিক বিভাগৰ মন্ত্ৰীগৰাকীৰ নাম গজেন্দ্ৰ সিং শেখাৱত। ইয়াৰ পিছৰ প্ৰশ্ন, তলৰ কোনটো ভাৰতৰ সৰ্ববৃহৎ বান্ধ? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ গ ভাক্ৰা নাংগল। ভাক্ৰা নাংগল হৈছে ভাৰতৰ সৰ্ববৃহৎ বান্ধ। ইয়াৰ পিছৰ প্ৰশ্ন, কোচবিহাৰৰ প্ৰথম শাসক কোন আছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ গ বিশ্বসিংহ। কোচবিহাৰৰ প্ৰথম শাসক আছিল বিশ্বসিংহ। ইয়াৰ পিছৰ প্ৰশ্ন, তলৰ কোনজন ব্যক্তিক অসমীয়া গৌৰৱৰ জনক বুলি কোৱা হয়? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ ক ভট্টদেৱ। ভট্টদেৱক অসমীয়া গৌৰৱৰ জনক বুলি কোৱা হয়। ইয়াৰ পিছৰ প্ৰশ্ন, মোৱামৰীয়া বিদ্ৰোহৰ সূচনা কাৰ শাসনকালত হৈছিল? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ ক লক্ষ্মীসিংহ। মোৱামৰীয়া বিদ্ৰোহৰ সূচনা লক্ষ্মীসিংহৰ শাসনকালত হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, উপৰাষ্ট্ৰপতিৰ কাৰ্যকাল কিমান? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ গ 5 বছৰ। উপৰাষ্ট্ৰপতিৰ কাৰ্যকাল 5 বছৰ। আজিৰ ভিডিঅ'টিৰ একেবাৰে শেষৰ প্ৰশ্ন, ভাৰতৰ এটৰ্নি জেনেৰেল কোনে নিযুক্তি দিয়ে? ইয়াৰ শুদ্ধ এনচাৰটি হ'ল অপশ্যন নম্বৰ ক ভাৰতৰ ৰাষ্ট্ৰপতি। ভাৰতৰ এটৰ্নি জেনেৰেলক ভাৰতৰ ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে।